শতাংশ বৰ্তমান সময়ত ফলপ্ৰসূ হৈছে এই আঁচনিবোৰ বৰ্তমান সময়ত গুৱাহাটী মহানগৰী এটা কুঙা দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ গুৱাহাটী মহানগৰী জি এম চিৰ পাহাৰৰ পৰা এই দৃশ্য দেখুৱাইছোঁ যে শাৰী শাৰী গেলান খ গেলান বৰ্তমান সময়ত এনেধৰণে পাৰি ৰখা হৈছে পানী নিবৰ কাৰণে কিন্তু বৰ্তমান সময়ত এইখন পাহাৰত পানী নাই বিগত বহু বহুদিন ধৰি বছৰ বছৰ ধৰি যি জি এম চি পাহাৰৰ ৰাইজ আছে জি এম চি পাহাৰৰ বাসিন্দাসকল আছে তেওঁলোকে পানীৰ সমস্যাত ভুগি আহিছে কিন্তু বৰ্তমান সময়লৈকে কোনো ধৰণৰ জনপ্ৰতিনিধিৰে হওক বা বিভাগীয় কৰ্তৃপক্ষৰে হওক বা যিসমূহ আঁচনি ৰূপায়ণ কৰা হ'ল যিসমূহ জাইকা হওক জে যে হওক জে যেম হওক কোনো আঁচনিয়ে বৰ্তমান ঢুকি নোপোৱাৰ অভিযোগ উখাপন হৈছে এইটো অঞ্চলত গুৱাহাটী মহানগৰীৰ বাইদেউ আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিছোঁ গুৱাহাটী মহানগৰীৰ মাজমজিয়াত এনেকুৱা এটা অৱস্থা সেই জি এম চি এইচৰ পৰা মাত্ৰ এক কিলোমিটাৰ বা ডেৰ কিলোমিটাৰ কিন্তু বৰ্তমান সময়ত ইয়াতে আপোনালোকক খোৱা পানীৰ অভাৱ এনেধৰণে গেলানন দিবলগীয়া হৈছে কেতিয়ে এনেধৰণৰ সমস্যাত ভুগি আছে কেনেকুৱা এনেকুৱা অৱস্থাটো বছৰ বছৰকৈ পাৰ হৈ গৈছে আমাৰ বছৰ বছৰকৈ পাৰ হৈ গৈছে ল'ৰা ছোৱালী আপোনালোকে দেখিছেই তাৰমানে স্কুল কলেজত যাব যাব এৰি ফেলে ইয়াতে পানীৰ লাইন পাতি থাকিব লাগে আৰু আমাৰ ইয়াতে জলন্ত সমস্যা তাৰমানে পানীৰ কাৰণে আমাৰ মহিলাখিনিৰ পৰা আপুনি আপোনালোকক কৈছোঁ আপোনালোকক ধৰি লওক তাৰমানে আমাৰ এই হিন্দ্ৰপুৰবাসী তাৰমানে এইখিনি আমাৰ জুৰুলা হৈ গৈছোঁ পানীৰ কাৰণে এক টোপীল খোৱা পানীৰ কাৰণে আমি তাৰমানে এনেকুৱা এটা কষ্টত ভুগিছোঁ তাৰমানে আপোনালোকক জনাব আপোনালোকে নিজেই দেখিছে এইখিনি আৰু মেডিকেল এমপ্লয় আছে তেওঁলোকৰ কোৱাটাৰবিলাকৰ পানী কাটি দিছে আমাৰ ইয়াতে তাৰমানে আপুনি নিজেই দেখিছে এনেকুৱা অৱস্থা এটা ধৰক চাউল পাতৰ কথা আমি নকৰোঁ পানীটো নহ'লেতো মানুহ চলিব নোৱাৰে ন পানীটোৰ এনেকুৱা অৱস্থা হৈছে মানে আপুনি আপোনালোকক কি বুলি ক'ম তাৰমানে আমাৰ আপোনালোকে নিজে দেখিছে আমাৰ মহিলাখিনি এতিয়া চাহ মানে আপোনাৰ পাকঘৰত সোমাব এৰি পানীৰ লাইনত আছে পাকঘৰৰ কাম এৰি আৰু তাৰমানে এই ইন্দ্ৰপুৰৰ ইন্দ্ৰপুৰবাসী তাৰমানে এনেকুৱা এটা অৱস্থাত পৰিছে তাৰমানে ক'ব লগা উপায় নাই আপোনালোকে নিজেই দেখিছে আমি দুইগিলান পানীৰ কাৰণে আমাৰ মহিলাখিনিয়ে এটা এনেকৈ লাইন পাতি থাকিব লগা হৈছে ইন্দ্ৰপুৰত ক'তো পানী নাই পানী নাই আৰু স্কুলৰ ইন্দ্ৰপুৰ স্কুলৰ এতিয়া মধ্য ইংৰাজী বিদ্যালয় গৰমৰ বন্ধৰ কাৰণে হে হেতাৰে তাৰমানে আমাক এইখিনি খাবৰ কাৰণে এলাও কৰিছে যে স্কুল স্কুলৰ পানীখিনি মানুহখিনিয়ে অলপ খাক আৰু দুই একগিলান পানী এইখন এখন স্কুল হয় আচলতে ইন্দ ইংৰাজী বিদ্যালয় আৰু এই বিদ্যালয়খনৰ আচলতে বৰ্তমান সময়ত গৰম বন্ধ চলি থকাৰ বাবে ইয়াৰ যিজন অধ্যক্ষ হয় প্ৰধান শিক্ষক হয় তেওঁ অনুমতি প্ৰদান কৰিছে স্থানীয় ৰাইজক যে ইয়াৰ যিখিনি আচলতে পানী আছে পানীখিনি দৈনিক ব্যৱহাৰৰ বাবে ৰাইজে ব্যৱহাৰ কৰক কিন্তু যদিহে এই পানী ব্যৱহাৰ কৰিব নাপায় তেন্তে ইয়াৰ যিসমূহ লোক আছে যিসমূহ স্থানীয় বাসিন্দা আছে তেওঁলোকে কিন্তু জি এম চি এইচ হস্পিতালৰ ওচৰৰ যি ৱাটাৰ ছাপ্লাই অফিচ আছে তাৰ কাষৰ পৰাই আচলতে পানী আনিবলগীয়া হয় প্ৰায় দুই কিলোমিটাৰ দূৰৰ পৰা যথেষ্ট অসুবিধাত ভুগি আছে বাইদেউ যিহেতু

উপায় নাই আৰু কি কম আপোনালোকক কি ক'ম আপোনালোকেতো দেখি আছে অলপ দেখুৱালি ৰাইজৰ সমস্যাটো খুব মানে মানে দুখেদি গৈছো যাতে পানীখিনি তেখেতসকলে দিয়ে যেনে সেইটো কাৰণে আমি অনুৰোধ কৰিছো বিভিন্ন স্থানত বিভিন্ন ধৰণৰ আঁচনি ৰূপায়ণ কৰিছে জাইকা আছে জে জে এম আছে কিন্তু ইয়াত বছৰ বছৰ ধৰি আপোনালোকে কৈছে বছৰ বছৰ ধৰি পানী পোৱাই নাই ইমান এটা অসুবিধা ইয়াতে আজি আমাৰ ইয়াতে আপোনাৰ চল্লিশ বছৰ পঞ্চল্লিছ বছৰ হ'ল মোৰ ইয়াতে কিন্তু পানী নাই বৰ্তমানলৈকে পানী নাই কিন্তু লাইনটো আছে ৰাস্তাটো অকণমান লিখি পুৰি যাতে অলপ দিছে কিন্তু এইখিনি আকৌ ভাঙি গৈছে আজি দহ বছৰে পোন্ধৰ বছৰে আজি ৰিপেয়াৰিঙে কৰা নাই ঘৰখন চলিবলৈ এনে কিমান লিটাৰ পানী লাগে ৰো এশ লিটাৰ পানী কমচে কম সৰু পৰিয়াল হ'লেও লাগে গা পা ধুই খোৱা লোৱা ৰন্ধা বঢ়াখিনি লাগে কিন্তু পানী নাই এতিয়া পানী বিচাৰি যাম এতিয়া ক'ত বিচাৰি যাম বিচাৰি মানে তলৰ ফালে যাম পাওঁ সেইকাৰণে তলৰ ফালে যাম এই খালী আজি পানীটো কম দিলাক এক গেলানৰ পানী নপৰে এনেদৰে বৰ্তমান সময়ত দেখুৱাইছোঁ যে গুৱাহাটী মহানগৰীৰ মাজমজিয়াত জি এম চি এইচৰ এই ইন্দপুৰ মধ্য ইংৰাজী বিদ্যালয় ইন্দপুৰ ইন্দপুৰ নামৰ এই স্থানৰ এই ঠাইৰ পৰা বৰ্তমান সময়ত দৃশ্যাংশ দেখুৱাইছোঁ যে এনেধৰণেই বৰ্তমান সময়ত গুৱাহাটী মহানগৰীত আচলতে ভাৰ পাতি কেনেধৰণে এক দুৰ্বিহ জীৱন বুলি ক'ব লাগিব এক সংগ্ৰাম অতিবাহিত কৰিছে আৰু এটা লজ্জাজনক কথা যে গুৱাহাটী মহানগৰী উত্তৰ পূৰ্বৰ যিখন হাব বুলি কোৱা হয় উত্তৰ পূৰ্বৰ আটাইতকৈ ডাঙৰ যিখন চহৰ বুলি কোৱা হয় উত্তৰ পূৰ্বৰ যিখন দুৱাৰমুখ বুলি কোৱা হয় সেইখন দুৱাৰমুখতে আজিও এনেধৰণৰ এটা দৃশ্য দেখিবলৈ পোৱাটো যথেষ্ট হৃদয় বিদাৰক তথা অনাকাংক্ষিত এইটো ঘৰখন চলাত কষ্ট হয় পানী ইয়াৰ পৰা নিব লাগে আজিতো ইয়াতো নাপালে পানী এতিয়া আৰু কষ্ট হৈছে আৰু আমাৰ বহুত কষ্ট হৈছে এতিয়া লৰা গুচি গ'ল বঢ়া কৰিব নোৱাৰো নাখাই নহ'লে লৰা গুচি গ'ল উপায়তো নাই আৰু আমাৰ ইলেকশ্যনৰ সময়ত জনপ্ৰতিনিধি আহিছিল নেকি আহে চবে আহে ঘৰে ঘৰে আহে পানী দিম বুলি কয় তাৰপিছত একো নিদিয়ে পানী চানী একো নিদিয়ে বহুত কষ্ট হৈছে এতিয়া লৰা নাখোৱাকে গুচি গ'ল আৰু এনেদৰে বিদ্যালয়খনৰ পৰা তেওঁলোক চলি আছিল কিন্তু বিদ্যালয়খনত আজি পানী কমকৈ আহিল আৰু যাৰ বাবে তেওঁলোকে খালী গেলান লৈ পুনৰ ঘৰলৈ উভতিব লগা হৈছে দাদা আপোনাৰ পৰা অকণমান জানিবলৈ চেষ্টা কৰিম যে যথেষ্ট আপুনি ক'ত থাকে কিমান বেছি হ'ব কি চাৰি পাঁচশ হ'ব বহুত বেছি হ'ব গতিকে গোটেই পাহাৰখনতে মানুহ আছে তো ইয়াতে আমাৰ এইখিনিতে দুখন পঞ্চাশটা ওপৰত আছে আৰু এনেকে কিমান মানুহ আছে নাই নাই এইটো পানী কাটি দিয়াৰ আগতে আমাক এটলিষ্ট নটিছ দিব লাগিছিলে নটিছত নিদিলে যে জানি কাটি কাটাৰ আগতে নটিচ দিলে নটিছ পানী কাটিমালৈ ব্যৱস্থা কৰি লোৱা কিবা কিবি বিনা নটিছত পানীবিলাকো কাটি দিছে এনেকে অসুবিধা হয় নিজৰাটো ক'ত আছে বাইদেউ বাইদেউৰ পৰা জানিবলৈ চেষ্টা কৰিম যে বাইদেউ নিজৰা পানী খায় বুলি কৈছে আপোনালোকে কিন্তু নিজৰাটো ক'ত আছে আৰু এনেধৰণে বৰ্তমান সময়ত অতি এটা দুৰ্ভাগ্যজনক তথা লজ্জাজনক কথা গুৱাহাটী মহানগৰ বাবে গুৱাহাটী মহানগৰ চৰকাৰ প্ৰশাসন তথা যিসমূহ ব্য়াগুম ব্য়াগুম আঁচনি প্ৰণয়ন কৰা হৈছিল যিসকলে প্ৰণয়ন কৰিছিল যিসকলে তেওঁলোকক স্বপ্ন দেখুৱাইছিল যে তেওঁলোকক যি পানীৰ সমস্যা আছে পানীৰ সমস্যাৰ পৰা মুক্ত কৰিব আৰু তেওঁলোকে ইতিমধ্যে জনাইছে যে নিৰ্বাচনৰ সময়ত প্ৰত্যেকজন জনপ্ৰতিনিধি এই অঞ্চললৈ আহে হয় কিন্তু তাৰ পাছত যিসমূহ ফল ফল ধৰি যেন নুঠে সেই সমগ্ৰ কথাবোৰ আৰু কথা যেন মাথোঁ কথাৰ মাজতে থাকি যায় আৰু বৰ্তমান সময়ত আমি দেখুৱালোঁ যে কেনেধৰণৰ অতি এটা কষ্টকৰ জীৱন তেওঁলোকে যাপন কৰিবলগীয়া হৈছে আৰু ইয়াতে পানীৰ পাইপ বহোৱা আছে হয় কিন্তু সেই পাইপেৰে বৰ্তমান সময়ত পানী কোনো ধৰণৰ সুবিধা অহা নাই আৰু এই আচলতে যি কষ্টসমূহ আছে এই গোটেই জি এম চি চাহাৰখনত মই কেৱল মাত্ৰ এতিয়া ইন্দ্ৰপুৰৰ যি দুৰ্বৃহ অৱস্থা সেই অৱস্থা দেখুৱালোঁ কিন্তু গোটেই পাহাৰখনৰ যি আমাক স্থানীয় ব্যক্তিজনে জনোৱা মতে পোন্ধৰশৰ পৰা দুহেজাৰ দুহেজাৰজন বাসিন্দা আছে তেওঁলোকৰ দুখ কষ্ট আচলতে কেতিয়া শেষ হ'ব কেতিয়া চকু চৰকাৰে চকু মেলি চাব তথা জি এম চি জি এম চিৰ কেতিয়া চকু ইয়াত পৰিব কথাখিনি সময়ত লক্ষণীয় হ'ব